ছাত্ৰ বন্ধুসকল নমস্কাৰ, মই শ্ৰৱণ পৰিয়াল আপোনালোকৰ মোৰ চেনেলখনলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো আপোনালোকক এতিয়ালৈকে ইয়াৰ আগৰ ভিডিঅ'খিনিত আপোনালোকক মই নৱোদয়ৰ যিমানখিনি পাৰোঁ আপোনালোকক শিকাবলৈ চেষ্টা কৰিলোঁ, ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিলোঁ। তো আজি আমি নৱোদয় পৰীক্ষাৰ পৰীক্ষা হৈ গ'ল, গতিকে পৰীক্ষাত আমাৰ প্ৰশ্ন উত্তৰখিনি কিমান শুদ্ধ হৈছে কিমান ভুল হৈছে আপোনালোকে যদি ইচ্ছা কৰে, যদি চাব বিচাৰে, তেনেহ'লে এই ভিডিঅ'টোত আপোনালোকে সেই সকলোখিনি পাব। মোৰ লগত মই পাইছোঁ কে ছিৰিজৰ প্ৰশ্ন এটা। আপোনালোকে নিজৰ প্ৰশ্নটোৰ প্ৰশ্ন নম্বৰ আপোনালোকৰ লগত নম্বৰ কে ছিৰিজৰ বাহিৰত যদি থাকে তেনেহ'লে নিমিলিবও পাৰে, কিন্তু প্ৰশ্নখিনি একে থাকিব, এইটো কথা আপোনালোকে জানেই। গতিকে আপোনালোকে মই প্ৰশ্নটো চাই পেলাই উত্তৰটো ক'ম, তেতিয়া আপোনালোকে নিজৰ প্ৰশ্নৰ লগত মিলাই পেলাই শুদ্ধ উত্তৰটো বাছনি কৰি পেলাই আপোনালোকে কিমান নম্বৰ পালে বা মোৰ শুদ্ধ হ'ল নে ভুল হ'ল সেইটো কথা গম পাব পাৰে। তো দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন আছিলে প্ৰশ্ন সংখ্যা 1-4, প্ৰত্যেক প্ৰশ্নত 4টাকৈ চিত্ৰ এ বি চি ডি দিয়া আছে। এই 4টা চিত্ৰৰ ভিতৰত 3টাৰ মাজত সমানতা আছে, এটা চিত্ৰ বাকীকেইটাৰ ভিন্ন। তো 3টা চিত্ৰ সমানতা আমি চালোঁ, 3টা গুটি 3টা গুটি, 4টা 4টা ইয়াত মিলি আছে, ইয়াত আছে 4টা আৰু 3টা, আৰু ইয়াতো 2টা 2টা মিলি আছে, গতিকে এইটো অড হ'ল, এইটো বেলেগ হ'ল, গতিকে এইটো শুদ্ধ হ'ব। ইয়াৰ নেক্সট আমি চাম 2 নম্বৰটো। 2 নম্বৰটো আছে, এইটো ইফালৰ পৰা ঘূৰি আছে, কিউ টো ইফালে আছিলে, তাৰপিছত ইফালে যাব লাগিছিলে, কিউ ইয়াত নগ'ল, নেক্সটত কিউ ইয়াত গ'ল, গতিকে ইয়াত হ'ব লাগিছিলে কিউ, এইটো ভুল, গতিকে এইটো উত্তৰটো শুদ্ধ। নেক্সট 3 নম্বৰটো ডি শুদ্ধ আছে, এইটো চুকটো বাকীখিনি ভিতৰত আছে, এইটো বাহিৰত থকাৰ কাৰণে। 4 নম্বৰটো টি ই চি ইয়াত আছে, বাকীখিনি টি আই চি লিখা আছে, টি ই চি ইয়াত আছে, গতিকে এইটো ভুল। নেক্সট আমি প্ৰশ্ন লৈছোঁ, 5ৰ পৰা 8লৈকে বাওঁফালে এটা প্ৰশ্নচিত্ৰ দিয়া হৈছে, সোঁফালে এ বি চি ডি চিহ্নিত 4টা চিত্ৰ উত্তৰ দিয়া হৈছে, গতিকে ইয়াত ঠিক এনেদৰেই এইটোৱে থকা সমৰূপ চিত্ৰ বাছি ওলাব লাগে, একেই চিত্ৰ এইটো একেই আছে, গতিকে ইয়াৰ চিটো শুদ্ধ হ'ব। 6 নম্বৰটো হ'ব এইটোৰ লগতে এইটো সম্পূৰ্ণ মিলি আছে, গতিকে ইয়াৰো চি শুদ্ধ হ'ব। 7 নম্বৰটো একেই হ'ব লাগিব, এইটো কথা আমি চাব লাগিব, 7 নম্বৰটো আছে, ডি শুদ্ধ হ'ব। 8 নম্বৰটো চি শুদ্ধ হ'ব। প্ৰশ্নটো চাই ল'ব আপোনালোকে, মিলাই ল'ব নিজৰ প্ৰশ্নৰ লগত, দেই এইটো মোৰ কে ছিৰিজ, গতিকে কে ছিৰিজৰ লগত মিলিব, বাকীখিনিয়ে প্ৰশ্নটো উল্টা পাল্টাকৈ থাকিব পাৰে প্ৰশ্ন নম্বৰ, কিন্তু প্ৰশ্নটো একেই থাকিব, আপোনালোকে মই কৈ দিছোঁ, এইটো আপোনালোকে চাই ল'ব, এইটো এইটোৰ লগত চিৰ লগত মিলিব। নেক্সট 9-12লৈকে যিখিনি আছে উলিওৱা, যিটো নিজৰ দিশ সলনি নকৰে, প্ৰশ্নচিত্ৰটোৰ পেটাৰ্ণ সম্পূৰ্ণ কৰিবলৈ প্ৰশ্নচিত্ৰ অদৃশ্য ভাগত বগাব পাৰি, মানে ইয়াত কি হ'ব সেইটো আমি চাব লাগিব। হৰণ চিন 4টাৰে ইফালে আছে, গতিকে হৰণ চিন ইফালে থকা চাম, হৰণ চিন ইফালে, বিয়োগ চিন ইফালে আছে, হৰণ চিন ইফালে, বিয়োগ চিন ইফালে, এইটো শুদ্ধ হ'ব। নেক্সট 10 নম্বৰটো ইফালে এনেকুৱা এনেকুৱা থকা হ'ব লাগিব, এনেকুৱা এনেকুৱা খালী ঘৰ থকা, গতিকে 10 নম্বৰটো বিটো শুদ্ধ, এইটো এনেকুৱা হ'ব লাগিব। 11 নম্বৰ চাওঁ, 11 নম্বৰত ইয়াত এইটো তনা থাকিব লাগিব, এনেকুৱা থাকিব লাগিব, আৰু ইয়াত এনেকুৱা থাকিব লাগিব, গতিকে আমাৰ এইটো একেবাৰে হুবহু মিলি আছে, চি নম্বৰটো শুদ্ধ হ'ব। 12 নম্বৰ আছে, 12 নম্বৰত কোনটো শুদ্ধ হ'ব, এনেকুৱা ইয়াত এনেকুৱা লাগি পেলাই এইটো ঘৰত যেনেকুৱা আছে সেইটো ছিৰিজতে এইটো ডি নম্বৰটো মিলি আছে। 13 নম্বৰ প্ৰশ্নত ইয়াত 3টা চিত্ৰ দিয়া আছে, এই চিত্ৰকেইটা ইয়াৰ নেক্সট চিত্ৰটো কি হ'ব, এটা এটা বাঢ়ি আছে, গতিকে বাঢ়ি থকা মিলি পেলাই এইটো বিটো শুদ্ধ হ'ব। 14 নম্বৰ ইয়াত কোনটো হ'ব, এইটো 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 ইয়াৰ পিছত হ'ব বি। 15 নম্বৰ আপোনাৰ হ'ব বি, মিলি আছে বস্তুখিনি, আপোনালোকে চালে ওলাই যাব। 16 নম্বৰ চি। নেক্সট প্ৰশ্ন আছে 17-20লৈকে, ইয়াত এইটো যেনেকুৱা আছে এইটো অনুপাতত একেই, এইটো যেনেকৈ ইয়াত হৈছে এইটো চাই পেলাই এইটো যেনেকৈ হৈছে এইটো চাই পেলাই এইটো তেনেকৈ হ'ব লাগিব এইটো ডিজাইনত, গতিকে ইয়াত বৃত্ত আছিলে 4 ভাগ কৰি পেলাই মাজত খালী ৰাখি পেলাই গোলটো কৰা আছে, ইয়াত ঠিক বৃত্ত নাই, ইয়াত এটা বৰ্গ আছে, গতিকে ইয়াত মাজতো বৰ্গ আকাৰে মাজত খালী ঠাই ৰাখিছে, গতিকে এইটো চিটো শুদ্ধ হ'ব। 17 নম্বৰ 18 নম্বৰ বি ইয়াত আছিলে, এই মাজৰ ঘৰত
शेप तो यू है गति के खाली हिसाब से यू दिया गति के मजर गड़ शेप तो यू है खाली हिसाब से इतना दिया मजद एक ना। उन्नीस नम्बर बीस नम्बर चाँ उन्नीस नम्बर यू आज आईना राखिले के हम जो आईना राखि दूँ यू एने इतो जो आईना राखि दूँ प्रथम आँच तो इफाले ऊल इटो एने गति के शुद्ध हम बीस नम्बर सी तो शुद्ध हम। नेक्स्ट प्रश्न तो आसे एक चौबीस लेकिन ए बी सी टी दिया खोपाल चित्र पर ज्यामितिक चित्र तो सम्पूर्ण कौन टुकुरा लगभग लगे मानने एट यू दिया इतना कौन टुकुरा लगाले सम्पूर्ण एट ज्यामितिक चित्र हम यू एट आयतर दौरे हम गति के डी टू टुकुरा इतना आनी पे लगे दूँ यू आयतर दौरे हम इतना जो आम सी टुकुरा लगे दूँ यू त्रिभुजर दौरे हम। तेईस नम्बर तो जो बी टुकुरा तो इतना लगे दूँ यू एट बर्गर दौरे हम और चौबीस नम्बर इतना बी टुकुरा तो जो लगे दूँ यू सम्पूर्ण एट वृत्त हम। पुनः आठाईस ले बाँपने प्रश्नचित्र दिया सोपिने ए बी सी डी चार उत्तर दिया यारे कौन तो शुद्ध हम गति के आईना यू दापोन आईना निचिना इतना दिया मानने आईना चाले कौन बस्तु तो यूक आईना चाले कौन मिल गए यूक आईना चाले ठीक यूर एर नम्बर मिली जा। छब्बीस नम्बर तो यूक आईना चाले डि नम्बर मिली जा। आपलोल जो खेली मिल लगे पज कर निजर प्रश्न मिला पे चाह पे। सत्ताईस नम्बर यू एर मिल जो के सीरीजर छात्र छात्री नापलोक बेलेग सीरीजर प्रश्न आज तेलोगे प्रश्न आपलोल चाह पे और किसान जगत प्रश्न दिया ना बोले मैं यू प्रश्न बेलेगर विचार पे पाई अलग इफाल विचार हल जी मोर नवोदय स्कूल किंक ना गए मैं छात्र छात्रीपर प्रश्न विचार गति के प्रश्न पालू आपको दीबले सुविधा हल आपे चाय लग जो प्रश्न आज आप चाहिए जो प्रश्न ना मन पेल पे आपल चाह पे। अठाईस नम्बर तो इतना आईना राखिले सर मिली थको। नेक्स्ट आम चाँ उन्त्रिश बत्रीस लेकिन बाँफाले प्रश्नचित्र देखुआ दौरे कागजर टुकुरा भाज कर फुट लगवा मैंने कागज टुकुरा कर पे के भाज कर दिया कौन डिजाइन भाज कर भाज कर पे कि लगे इतना यह काटि दी से काटि दी से यह काटि दिया है तैयार कि हम यू शेप तो ऊल्ह यू डिजाइन जो भाज कर पे काटि दिए यू शेप तो ऊल्ह सी नम्बर तो शुद्ध हम। त्रिश नम्बर आज त्रिश नम्बर जो यू शेप भांगी पे काटि दिए यू सी नम्बर शेप पम। एक त्रिश नम्बर तो आम ए नम्बर शेप पम। बत्रीस नम्बर तो बी नम्बर बत्रीस तो आसे यू तीन गुटी लगाले चारिफाले तीन गुटी हो जा। इतना आम नेक्स्ट प्रश्न चाँ यह टुकुरा समूह कौन चित्र आसे गति के चाह लगे ये टुकुरा समूह यह चित्र आसे यू आसेट हो गल दूटा हो गल गए ए नम्बर यू पाल। नेक्स्ट आम चित्र तो यह टुकुराखिनि आम इतना सम्पूर्ण पा जा पाई गई ए नम्बर शुद्ध यू बस तो सहज आ देखते ए नम्बर तो शुद्ध मिली आसे। नेक्स्ट चौत्रिश नम्बर तो यू कत पाँ पा आसोम टुकुरा यू पाल यू पाल यूर यू पाल गति के कमप्लीट हो गल चौत्रिश नम्बर लगे। नेक्स्ट पेज आस नम्बर सतर चल्लिस बाँफाले एट प्रश्नचित्र दिया सोफाले ए बी सी डी दिया प्रश्नचित्र यू बस्तु तो कत लुकाय आसे यू बस्तु तो लुकाय आसे ये लुकाय आसे यू शेप लगी आम यू शेप ना ऊपर फल यू शेप आम पा पार यू पाल गति के नम्बर तो शुद्ध हम यू शेप आम कम यू शेप इतना पाल ए नम्बर तो शुद्ध। नेक्स्ट थर्टी नाइन यू भि निचिना शेप तो आम इतना पाल फोर्टी यू शेप आम इतना पाल ए नम्बर। नेक्स्ट आज गणितर दुई लाख दुहजार संख्या लगे कि हम यू ए दस हजार अजुत लाख दुई लाख और दुहजार सी शुद्ध हम यू बयालीस छय संख्या आटाइतको सो संख्या चार संख्या आटाइतको डाँगर संख्या मैं यू अंक हम लगे संख्या टाइप हो गए भूल हम नागे अपना पारि से यू मैं आगते भिडिओ दी अंक और संख्या यू शुद्ध हम वियोग पे आम जी पाँ
এইটো সরল করলে আমি এই পাম এক নম্বরটো সরি বি নম্বরটো হব এক উত্তর পাম 44 প্রথম চারিটা অবাহ্য সংখ্যার যোগফল 17 45 বারো সমস্ত 16 ভাগৰ একৰ দশমিকৰ মান হব ইমান সরি সি নম্বরটো 12.0625। নেক্সট আমি 46 চাওঁ 4, 8 আৰু 6 তিনিওটা সংখ্যাৰ গুণিতক হোৱা সংখ্যাটো হ'ব 696 চি নম্বৰ 47 270 আৰু 426 হৰণ কৰিলে প্ৰত্যেক অৱস্থাত ছয় ভাগশেষ থকা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব 30 প্ৰত্যেক অৱস্থাত ছয় ভাগশেষ থাকিব 48 নম্বৰ 7.7 7.07 7.07 তথা 77.0077 যোগফল হ'ব বি নম্বৰটো 49 এইটো আমাৰ এইটো সৰল কৰিলে পোৱা যাব 50 সৰল কৰিলে 50 নম্বৰ এখন ৰেলগাড়ী দিল্লীৰ পৰা পোৱা 8:15 বজাত এৰিলে আৰু 2:30 বজাত পালে 6 ঘণ্টা 15 মিনিট লাগিব এইটো চিধা চিধি হিচাপত ওলাই আছে আমি নেক্সট চাওঁ এখন খেল আধা ঘণ্টা খেলা হয় খেলাৰ সময়ত 10 ভাগৰ 1 ভাগ টাইম আউটৰ বাবে লোৱা হয় এই টাইম আউট কিমান মিনিটৰ হ'ব আধা ঘণ্টাৰ 10 ভাগৰ 1 ভাগ 3 মিনিট হ'ব যদি 25 ভাগৰ x = 196 হয় তেন্তে এক্সৰ মান কিমান হ'ব এইটো 25 ভাগৰ x এক্সৰ কি হ'ব 196 এক্সৰ এইটো ভাগ এইটো আপোনালোকে কৰিছে নাই নাজানো এইটো মই কৰিবলৈ পাহৰিলোঁ এতিয়া কৰি পেলাই দি আছোঁ 52 নম্বৰটো হ'ব 70 মানে বি নম্বৰ হ'ব 52 নম্বৰটো 53 নম্বৰ 53 এটা বস্তু 7,500 টকা কিনা হ'ল আৰু 8,400 টকাত বিক্ৰী কৰা হ'ল লাভৰ শতাংশ হ'ল 12% চি অপশ্যন চি 54 এই এটা ৰেডিঅ' অংকিত মূল্যৰ 4/3 ভাগত ক্ৰয় কৰে আৰু ইয়াক অংকিত মূল্যতকৈ 20% অধিক দামত বিক্ৰী কৰে ইয়াৰ কিমান শতাংশ লাভ হ'ল 60% লাভ হ'ল 60% এইটো চি উত্তৰ হ'ব নিম্নলিখিত ৰাশিৰ পূৰ্ণ সংখ্যাত নিকটতম মান হ'ল 17,821 এইটো আমি এইটোৰ মান কিমান হ'ব পূৰ্ণ সংখ্যাত 17,821 এইটো আমি পালোঁ নেক্সট কুৱেশ্যন 56 এক ধনৰাশি 16 বৰ্ষত সাধাৰণ সুতত দুগুণ হৈ যায় বাৰ্ষিক হাৰ হ'ব 6.4/1 57 নম্বৰ 57 যদি এক সমকোণীয় ত্ৰিভুজৰ লম্বভাৱে থকা বাহু 5 চেণ্টিমিটাৰ আৰু 12 চেণ্টিমিটাৰ হয় তেন্তে এই ত্ৰিভুজৰ পৰিধি হ'ব 30 চেণ্টিমিটাৰ 58 দিয়া হৈছে যে 154 + 18 = 2772 তেন্তে 27.72 হৰণ 1.8ৰ মান কি হ'ব তাৰ ইমানৰ মান হ'ব 15.4 এইটো আপোনালোকে মিলাব পাৰিব নিজৰ লগত মিলাই পেলাই চাব আপোনালোকে এইটো কথা আকৌ আপোনালোকক কৈ আছোঁ মাজে মাজে যে কেৰ প্ৰশ্নটো এইটো নম্বৰটো নিমিলিব পাৰে আৰু কে এম এন অ' পি কিউ আৰ কিবা কি ছিৰিজত আছিলে মই নাজানো জে কে এল এমো থাকিব পাৰে বা কে এল এম এনো থাকিব পাৰে এইটো ছিৰিজ কি জি টি লিখি দিব পাৰিব 4টা ছিৰিজ 5টা ছিৰিজ গতিকে আপোনালোকৰ কে ছিৰিজৰ প্ৰশ্ন আছে কে ছিৰিজৰ প্ৰশ্নত এইটো ছিৰিয়েল নম্বৰটো মিলিব বাকীখিনি প্ৰশ্নত এই ছিৰিয়েল নম্বৰটো নিমিলে বাকী প্ৰশ্নখিনি কিন্তু উল্টা পাল্টা থাকে বেলেগ ছিৰিয়েল নম্বৰ থাকে কিন্তু মিলি থাকিব এজন ক্ৰিকেটাৰৰ 24 ইনিংছৰ ৰাণ গড় হৈছে 28 ৰাণ তেওঁ 25 ইনিংছৰ কিমান ৰাণ কৰিলে আৰু তেওঁৰ গড় ৰাণ কিমান ৰাণ কৰিলে 29 হ'ব গড় ৰাণ টোটেল তেওঁ 53 ৰাণ যদি আৰু এড কৰে তেওঁ তেতিয়া তেওঁৰ গড় ৰাণটো 29 হ'ব এখন বিদ্যালয়ত 5 ভাগৰ 3 গৰাকী ল'ৰা আৰু ছোৱালীৰ সংখ্যা 800 গৰাকী ল'ৰাৰ সংখ্যা হ'ল 1200 নেক্সট পেজলৈ যাওঁ ইয়াত এটা পঢ়িবৰ কাৰণে আপোনালোকক পেছেজ দিয়া হৈছে অনুচ্ছেদ 1 বুলি দিয়া হৈছে এইখিনি পঢ়ি পেলাই এইখিনি উত্তৰ কৰিব লাগিছিলে
तो আপোনালোকে কিমানখিনি শুদ্ধ কইলে কিমানখিনি ভুল কইলে চাই লক শুদ্ধ উত্তর গিটা কই দিছো উৎকাইত শব্দৰ অর্থ হল খুবেই খুকি অপশন বি দীপক আৰু তার খুড়াকৰ সোৱালিয়ে বনভোজৰ আনন্দ লৈছিল অপশন বি ইয়াত আছে দীপকে নিজৰ খুড়াক আৰু খুড়াকৰ সোৱালিৰ হৈতে বনভোজলৈ গৈছিল বনভোজ স্থলী আছিল গাঁৱত খুড়াকে দীপকক দেখুৱালে কেনেকে ধান খেতি কৰে খুড়াকে দেখাইছিল এটো আৰু নেক্সট এইটো পেছেজ পঢ়ি পেলাই অনুচ্ছেদ দুই আছে এইটো পেছেজ পঢ়ি পেলাই আপোনালোকে কৰিব লাগিব ছয়ষষ্ঠি নম্বৰৰ পৰা ৰচিতনা হ'ল এবিধ খেল ৰচিতনাত আমি ৰচি টানো অপশ্যন চি ৰচিতনাৰ শেষ অংকত ধৰা দলৰ সদস্যজন শক্তিশালী হ'ব লাগিব আটাইতকৈ শক্তিশালী অপশ্যন চি আটাইতকৈ শক্তিশালী অপশ্যন চি 69 দল যিটোক মাজৰ ৰেখাডাল পাৰ কৰি টানি অনা হয় তেওঁলোক হাৰি যায় যিটোক টানি আনিব পাৰি সিহঁতে হাৰি যাব যোজনে টানি আনিব তেওঁলোক জিকিব আৰু যাক টানি অনা হয় তেওঁলোক হাৰিব গতিকে যিটোক মাজ ৰেখাডাল পাৰ কৰি টানি অনা হয় যিটো দলক সেইটো দলে হাৰি যাব 70 নম্বৰ সংগঠিত শব্দৰ অৰ্থ হ'ল একেলগে ইফালেও পেছেজ আছে আৰু চাই লৈছোঁ এইটো পেছেজ পঢ়ি পেলাই অনুচ্ছেদ নং 3 পঢ়ি পেলাই আমি 71ৰ পৰা প্ৰশ্ন কৰিম আমি স্বাস্থ্যৱান কিদৰে হৈ থাকিব পাৰোঁ কেৱল বিস্কুট খাই নহয় কেৱল ব্যায়াম কৰি নহয় সন্তুলিত আহাৰ গ্ৰহণ তথা ব্যায়াম কৰি অপশ্যন চি ওজন কমাবলৈ আমি কি খাদ্য খাব লাগে ফল আৰু শাক পাচলি আমি খালে ওজন কমাব পাৰোঁ 73 নম্বৰ 73 স্বাস্থ্যৱান হৈ থাকিবলৈ আমি কি পান কৰিব লাগে ফলৰ ৰস পান কৰিব লাগে শাক পাচলিৰ ৰস পানটো কথা নহ'ব শাক পাচলিৰ ৰস পান নকৰোঁ আমি শাক পাচলি খাওঁ আমি ফলৰ ৰস পান কৰিব লাগিব কোনটো ব্যায়াম সকলোৰে বাবে ভাল খোজকঢ়া আৰু চাইকেল চলোৱা এইটো ব্যায়াম সকলোৰে বাবে ভাল সক্ৰিয় শব্দৰ বিপৰীত শব্দ কি সক্ৰিয় শব্দৰ বিপৰীত শব্দ কি সক্ৰিয় শব্দৰ বিপৰীত শব্দ হ'ব নিষ্ক্ৰিয় সক্ৰিয় শব্দৰ বিপৰীত শব্দ নিষ্ক্ৰিয় নেক্সট আমি চাওঁ অনুচ্ছেদ নং 4 এইটো পঢ়ি পেলাই উত্তৰ কৰিব লাগিব প্ৰশ্ন নং 76ৰ পৰা গ্ৰীষ্ম আৰু শীতৰ মাজত শৰৎ ঋতু আহে এইটো খালী ঠাইত শীত হ'ব শৰৎ ঋতুত নিম্নলিখিত কি পৰিৱৰ্তন হ'ব পাৰে দিন ছুটি হৈ যায় 78 নম্বৰ শৰৎ ঋতুত পাতবোৰ হালধীয়া হৈ যায় কিয়নো পাতবোৰে পৰ্যাপ্ত পৰিমাণে ৰ'দ নাপায় অপশ্যন বি 79 শৰৎ ঋতুত শেষত জীৱ জন্তুবোৰ কি কৰিবলৈ লয় খাদ্য একত্ৰিত কৰে জীৱ জন্তুবোৰে শৰৎ ঋতুৰ শেষত ঠাণ্ডা আহিব বুলি আৱৰি ধৰাৰ বাবে অন্য শব্দ হ'ব পাৰে আৱৰি ধৰাৰ একে অৰ্থ বুজোৱা শব্দ হ'ব ঢাকি ধৰা নেক্সট চাওঁ নেক্সট চাওঁ বুলি ক'লে খালীয়ে হৈ গ'ল গতিকে বন্ধুসকল আজি ভিডিঅ'ত আপোনালোকে চাই পেলাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু নেক্সট যদি আপোনালোকৰ কিবা ভিডিঅ' আপোনালোকৰ প্ৰয়োজন হৈছে আপোনালোকে কমেণ্ট কৰি জনাব মই ভিডিঅ'বোৰ বনাবলৈ চেষ্টা কৰিম নবোদয়ৰ যিটো আৰম্ভণিৰ পৰা শেষলৈকে আজি প্ৰশ্ন উত্তৰো কৰাই দিলোঁ যিটো প্ৰশ্ন পৰীক্ষাৰ প্ৰশ্ন গতিকে ইমানেই নবোদয়ৰ ভিডিঅ'খিনি আপোনালোকক ভিডিঅ' মোৰ ভিডিঅ' চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মই সকলো ক্লাছৰ ভিডিঅ' বনাই আছোঁ আসামিজ মিডিয়ামৰ কাৰণে কিন্তু অসমীয়া মাধ্যমৰ মই এনেই ছ'চিয়েল ছায়েন্সৰ টিচাৰ হয় গতিকে মই একেবাৰে সৰু ক্লাছৰ মেথছ ছায়েন্সৰ ভিডিঅ' বনাব পাৰোঁ ওপৰ ক্লাছৰ মোৰ কাৰণে অলপ অসুবিধা হয় গতিকে আপোনালোকে ছ'চিয়েল ছায়েন্স ক্লাছ 8ৰ মোৰ সকলোখিনি ভিডিঅ'ই মোৰ চেনেলত আছে লগতে প্ৰাথমিক বিদ্যালয়ৰ সকলোখিনি ভিডিঅ' মোৰ চেনেলত আপোনালোকে পাব গতিকে বন্ধুসকল শেষলৈকে চোৱাৰ বাবে ধন্যবাদ নমস্কাৰ